আপোনালোকক সেৱা জনাইছো আৰু মোৰ ইউটিউব চেনেলটিলে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই অলপ বেলেগ পদ্ধতিৰে অৰ্থাৎ হোটেলৰ দৰে বুটৰ দালি প্ৰস্তুত কৰিব ওলাইছো। তাৰ বাবে মই এয়া এক কাটুৰি বা এবাটি এয়া বুটৰ দালি লৈ লৈছোঁ। বুটৰ দালিটো পানীত মই তিয়াই দিলোঁ আৰু দালিটো যাতে ওপৰত পানী পানী নহয় তাৰ বাবে মই এয়া বাতিটোৰ চাৰিভাগৰ এভাগ এয়া মুগ দালি লৈছোঁ। গোটেইখিনি মই সুন্দৰকৈ এনেকৈ ঘঁহি চাফা কৰি ধুই ল'ম, এনেকৈ সুন্দৰকৈ চাফা কৰি ধুই ল'ম। আধা ঘণ্টা সময় মই ঢাকি ৰাখি দিম। এতিয়া দালিখিনি বইল কৰিবৰ কাৰণে মই এটা ডাঙৰ এয়া কেৰাহীত কুকাৰ লৈ লৈছোঁ। তিয়াই ধুই লোৱা দালিখিনি এয়া ঢালি দিলোঁ। দালিটো এয়া মই বাকি দিছোঁ। পানী মই এতিয়া তিনি বাতি দিম। দালি তিওৱা পানী বাতি মই পহিলা দি লৈছোঁ। দালি তিয়াই থোৱা এয়া এবাতি দুবাতি আৰু যিহেতু মুগ দালি অলপমান দিছিলোঁ গতিকে মই আৰু এবাতি এয়া দালি দি ল'লোঁ, পানী দি ল'লোঁ। মতে এয়া হালধি দিলোঁ, অলপমান এয়া জলকীয়া গুড়ি দিলোঁ, অলপমান এয়া জিৰা পাউডাৰ দিলোঁ, এক ডোখৰ এয়া লং পেলাই দিলোঁ, ডালচেনি এয়া লং পেলাই দিলোঁ, এয়া ইলাচি দিলোঁ, গোটা জালুক দিলোঁ, এয়া অলপ নিমখ দি দিলোঁ, এয়া ঘি এচামুচ ডাঙৰ হেতাৰে ঘি হেতাত দিলোঁ। ইয়াতে এয়া আলু দুপিচ দি দিলোঁ। দি পেলাই এতিয়া কুকাৰটো মই এনেকৈ আস্তেকৈ বন্ধ কৰিম আৰু গেছটো জ্বলাই এয়া মই তিনিটা চিটি মাৰি ল'ম, তিনিটা চিটি মাৰি ল'ম। এতিয়া এয়া চাওক কি সুন্দৰকৈ দালিটো এয়া বইল হৈছে চাওক। এতিয়া মই ইয়াতে এয়া আদা নহৰুৰ এটা পেষ্ট বনাই লৈছিলোঁ, পেষ্টখিনি মই দি দিম। এয়া কেঁচা জলকীয়া ফালি লৈছোঁ, এইটো মই ইয়াতে দি দিম। গেছটো অন কৰিম, কেৰাহী পাতি দিলোঁ, কেৰাহীতে এয়া মই ঘি ঢালি দিলোঁ। ইয়াতে মই কি কৰিলোঁ, এই পিঁয়াজখিনি কাটি পিঁয়াজ দুটা মই কাটি লৈছিলোঁ, এতিয়া পিঁয়াজখিনি ইয়াতে মই ঢালি দিম। এইখিনি ৰঙা নোহোৱা পৰ্যন্ত মই ভাজিম। ইয়াতে মই অলপ হালধি দি দিছোঁ পুনৰ, এইখিনি ৰঙা হৈ গৈছে। এতিয়া মই ইয়াতে এচামুচ চেনি দি দিলোঁ আৰু ইয়াতে বিলাহীখিনি, বিলাহী এটা কাটি লৈছিলোঁ, বিলাহীখিনি মই ইয়াতে ঢালি দিলোঁ। গেছটো মিডিয়াম ফ্লেমত ৰাখিব লাগিব। যি এইখিনি মই এতিয়া সুন্দৰকৈ ভাজি ল'ম। ইয়াতে বিলাহীৰ জোখাৰে অলপমান মই নিমখ দি দিলোঁ। আপোনালোকে ভিডিঅ'টো পহিলাৰ পৰা শেষলৈকে চাব দেই। আৰু আপোনালোক যদি মোৰ ভিডিঅ'টোলৈ প্ৰথমবাৰ আহিছে, এইটো যে টেষ্টি কিচেন, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইতিমধ্যে এইখিনি সুন্দৰকৈ ভজা হৈ গৈ আছে। ইয়াতে মই অলপ ৰেড চিলি দি দিলোঁ, এইটো হৈ গৈছে। এতিয়া মই ইয়াতে কি কৰিম, দালিখিনি লাহে লাহেকৈ মই ইয়াতে দালিখিনি এড কৰি দিম। চাওক এইখিনি এড কৰি দিছোঁ, এয়া দেখিছেনে? এয়া চাওক এতিয়া সুন্দৰ হৈ গৈ আছে দেখিবলৈ। এতিয়া ইয়াতে এইখিনিও মই এড কৰি দিম। এতিয়া ইয়াতে মই কেঁচা জলকীয়া দুটামান পেলাই দিলোঁ। কেঁচা জলকীয়া দিলে মানে গুণটো শেষত দিলে বৰ ভাল লাগে। আৰু অলপমান এয়া বাটাৰ দি দিলোঁ আৰু ইয়াতে সৰ্বশেষত এয়া অকণমান একে ফ্ৰেছ কেঁচা ধনিয়া ইয়াতে দি দিলোঁ। ইতিমধ্যে চাওক এয়া কি সুন্দৰকৈ এয়া বুটৰ দালি প্ৰস্তুত হৈ গ'ল। এয়া চাওক এটা অতি সুন্দৰ ৰেচিপি, অতি সুস্বাদু হয়। ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগত খাব পাৰে, দোচাৰ লগত খাব পাৰে, সকলোৰে লগতে সুন্দৰকৈ খাব পাৰে। গতিকে এই সুন্দৰ ৰেচিপিটো আপোনালোকেও বনাই খাব। আৰু এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতি দিলোঁ আৰু আপোনালোকে ভিডিঅ'টো পহিলাৰ পৰা শেষলৈকে চোৱাৰ বাবে মই আন্তৰিক ধন্যবাদ জনালোঁ।